খবৰৰ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ মধ্যপ্ৰাচ্যত এতিয়া যুদ্ধৰ বিভীষিকা পুনৰ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। হামাছৰ নেতাৰ মৃত্যুৰ পাছতে এতিয়া হামাছ অধিক কঠোৰ হোৱা পৰিলক্ষিত হৈছে। যিকোনো মুহূৰ্ততে ইজৰাইলক আক্ৰমণ কৰিবৰ বাবে এতিয়া সাজু হৈ পৰিছে সন্ত্ৰাসবাদী সংগঠন হামাছ। হামাছৰ তৰফৰ পৰা কি কি ব্লু প্ৰিণ্ট ৰচিছে ইজৰাইলক ধ্বংস কৰিবৰ বাবে আৰু ভাৰতীয়সকলক কিয় সতৰ্ক হৈ থাকিবৰ বাবে নিৰ্দেশ প্ৰদান কৰিছে, মুহূৰ্তত প্ৰতিটো তথ্য জনোৱাৰ চেষ্টা কৰিম। বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত, হামাছ নেতা ইছমাইল হানিয়াৰ মৃত্যুৰ পাছতে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে মধ্যপ্ৰাচ্যত। তেহৰানত যিকোনো সময়তে হ'ব পাৰে যুদ্ধ সদৃশ পৰিৱেশ। আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত পুনৰবাৰ যুদ্ধৰ বিভীষিকা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। লেবাননত থকা ভাৰতীয়সকললৈ সতৰ্কতা বাণী প্ৰেৰণ কৰা হৈছে। শেহতীয়া খবৰ মুহূৰ্তত যুদ্ধৰ জনোৱাৰ চেষ্টা কৰিছোঁ। ৱাৰ ব্ৰেকিং, বেইৰুতত থকা ভাৰতীয় দূতাবাসে জাৰি কৰিছে ভাৰতীয়সকললৈ সতৰ্কবাণী। ভাৰতীয়সকলক সতৰ্ক হৈ থাকিবৰ বাবে, সাৱধান হৈ থাকিবৰ বাবে নিৰ্দেশ দিয়া হৈছে। লেবানন ভৱন পৰিহাৰ কৰিবলৈ আহ্বান জনোৱা হৈছে ভাৰতীয়সকললৈ। অত্যন্ত এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত পুনৰবাৰ যুদ্ধৰ বিভীষিকা বৃদ্ধি পাইছে। ভাৰতীয় নাগৰিকক যাতায়াত পৰাখিনি পক্ষত নকৰিবৰ বাবেও আহ্বান জনাইছে। আৰু লেবাননত যিকোনো মুহূৰ্ততে হ'ব পাৰে আক্ৰমণাত্মক পৰিস্থিতি, তাৰ বাবেও সাজু হৈ থাকিবৰ বাবে সকলোকে সতৰ্ক কৰি দিছে, সাৱধান কৰি দিয়া হৈছে। আৰু মধ্যপ্ৰাচ্যৰ পৰা অষ্ট্ৰেলিয়ান আমেৰিকান সকলোকে আঁতৰি যোৱাৰ, এৰি অহাৰ আহ্বান জনাইছে দূতাবাসসমূহে। অষ্ট্ৰেলিয়াৰ বৈদেশিক মন্ত্ৰী পেনি ৱাঙে সতৰ্কতাবাণী জাৰি কৰিছে অষ্ট্ৰেলিয়ানবাসীলৈ। আৰু বেইৰুতৰ সকলো বিমান ইতিমধ্যে বাতিল কৰি দিছে প্ৰশাসনৰ তৰফৰ পৰা। ভাৰতীয়সকলক বিশেষভাৱে ভাৰতীয় দূতাবাসে সাৱধান হৈ থাকিবৰ বাবে, লেবাননত থকা ভাৰতীয়সকলক সাৱধান হৈ থাকিবৰ বাবে, সতৰ্ক হৈ থাকিবৰ বাবে জাৰি কৰিছে জাননী। ইৰাণৰ আয়াতুল্লাহ আলী খোমেনীৰ ঘোষণা যুদ্ধৰ, আৰু যিকোনো মুহূৰ্ততে ইজৰাইলৰ ওপৰত ভয়ংকৰ আক্ৰমণ চলিব পাৰে। ইজৰাইলৰ বিৰুদ্ধে যিকোনো মুহূৰ্ততে হ'ব পাৰে ছাৰ্জিকেল ষ্ট্ৰাইক। তেল আভিভ হাইফাৰক লক্ষ্য কৰি লৈছে আয়াতুল্লাহ বাহিনীয়ে। শেহতীয়া খবৰ মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ শেহতীয়া আপডেট। আৰু ইৰাণৰ ৰাষ্ট্ৰীয় সুৰক্ষা পৰিষদৰ বৈঠকত যুদ্ধৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। হামাছ নেতা ইছমাইল হানিয়েক হত্যাৰ অভিযোগ ইজৰাইলৰ বিৰুদ্ধে। ইজৰাইলৰ বিৰুদ্ধে কেইবাটাও গুৰুতৰ অভিযোগ উত্থাপন হৈছে। হামাছ নেতাক হত্যাৰ অভিযোগ ইতিমধ্যে উত্থাপন কৰা হৈছে। অৱশ্যে বৰ্তমান পৰ্যন্ত ইছমাইল হানিয়েক হত্যাৰ স্বীকাৰ কৰা নাই ইজৰাইলে। আৰু ইৰাণৰ প্ৰত্যাহ্বান স্বীকাৰ কৰি হুংকাৰ প্ৰদান কৰিছে ইজৰাইলেও। শেহতীয়া খবৰ মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ। আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত পুনৰবাৰ যুদ্ধৰ বিভীষিকা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। ইৰাণৰ প্ৰতিটো আক্ৰমণৰ প্ৰত্যুত্তৰ দিবলৈ সাজু হৈছে ইজৰাইল। হামাছ নেতা ইছমাইল হানিয়াৰ মৃত্যুৰ পাছত এতিয়া ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। আমি মুহূৰ্তত দৃশ্যাংশ দেখুৱাইছো কেনেধৰণৰ পৰিৱেশৰ সূচনা হ'ব পাৰে। আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত লেবানন ভৱন পৰিহাৰ কৰিবলৈ ভাৰতীয়সকললৈও আহ্বান জনোৱা হৈছে। আৰু ভাৰতীয় নাগৰিকক পৰাখিনি পক্ষত ভ্ৰমণ নকৰিবৰ বাবে আহ্বান জনাইছে। আৰু মধ্যপ্ৰাচ্যত পুনৰবাৰ যুদ্ধৰ বিভীষিকা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। যিকোনো মুহূৰ্ততে আক্ৰমণ হ'ব পাৰে ইজৰাইলৰ ওপৰত। আৰু হামাছ নেতাৰ মৃত্যুৰ পাছত এতিয়া আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত পুনৰ হামাছে একচন মোড আৰম্ভ কৰিছে।
অত্যন্ত গুরুত্বপূর্ণ খবর পুনর্বার উল্লেখ করার চেষ্টা করছো। মধ্য পাইছত পুনর্বার যুদ্ধর বিভীষিকা বৃদ্ধি পাইছে। অস্ট্রেলিয়ার বৈদেশিক মন্ত্রী পেনি ওয়াংয়ে সতর্কতাবাণী জারি করেছে। বেইরুতর সকল বিমান ইতিমধ্যে বাতিল করে দিয়া হয়েছে। হামাস নেতা ইসমাইল হানিয়ার মৃত্যুর পছতে এটা ভয়ঙ্কর পরিস্থিতি মধ্য পাইছত। ইসমাইল হানিয়াক যেহেতু হত্যা করা হয়েছিল আর ইসমাইল হানিয়ার মৃত্যুর পাশে এটা হামাস কঠোর হয়ে পড়া পরিলক্ষিত হয়। অধিক যুদ্ধং দেখি মনোভাবে ইসরায়েলক আক্রমণ করিবৰ বাবে প্রত্যুত্তর দিবৰ বাবে এটা সাজু হয়েছে সন্ত্রাসবাদী সংগঠন হামাস।